নমস্কাৰ মই উৎপল গুণ্ডাগিৰি চলিছে শিক্ষা বিভাগত ময়মতালী মহাজনী ৰাজ ফাকি ফুকা টকাৰ লিলিমাই চলিছে অসমৰ শিক্ষা বিভাগত এগৰাকী মেধাবী শিক্ষাৰ্থীৰ এটা ফেচবুক পষ্টেৰে আৰম্ভ কৰিছোঁ আজিৰ দি ক্ৰছ কাৰেণ্ট টিক উচ্চ শিক্ষা বিভাগৰ এখন গাইডলাইন কলেজ শিক্ষক নিযুক্তি সম্পৰ্কীয় এই গাইডলাইনখনে এতিয়া হাহাকাৰ লগাইছে সকলো ফালৰ পৰাই যোগ্যতা সম্পন্ন ৰাজ্যৰ চাকৰি প্ৰত্যাশী শিক্ষিত নিবনুৱাসকলৰ মাজত আমি ইয়াৰ পূৰ্বে দুটা প্ৰতিবেদনত এই গাইডলাইনত উল্লেখ থকা নম্বৰৰ বিভাজন আৰু কেইবাটাও নীতিৰ নিৰ্দেশনাক লৈ শিক্ষাৰ্থীসকলৰ ক্ষোভ সম্পৰ্কে বিস্তৃতভাৱে আপোনালোকক দেখুৱাইছিলোঁ ইয়াৰ পাছতে এই বিষয়টোক লৈ এতিয়া সামাজিক মাধ্যমত সৰব চৰ্চা চলিছে চাওঁ আহক সুদক্ষণা গগৈ নামৰ এগৰাকী শিক্ষাৰ্থীয়ে মনৰ ক্ষোভ ব্যক্ত কৰি কি লিখিছে সামাজিক মাধ্যম ফেচবুকত এক 2000 টকাৰ পৰা 3000 টকাৰ ভিতৰত কলেজ শিক্ষকৰ আবেদন পত্ৰৰ মাচুল 10খনত কৰিলে লাগিব 20ৰ পৰা 30 হাজাৰ অহা যোৱাৰ খৰচ ধৰিলে মুঠ 45ৰ পৰা 50 ছাব্বাছ 2 গোটেই কামটোত কলেজবোৰক লাগে আকৌ ডিমাণ্ড ড্ৰাফ্ট পঠিয়াব লাগে ডাকযোগে সময় বিজ্ঞাপন প্ৰকাশ হোৱা তাৰিখটোৰ পৰা 15 দিন গতিকে বগলীৰ নিচিনাকৈ বাতৰি কাকতলৈ বহি থাকক আৰু প্ৰতিদিনে দৌৰি থাকক আপুনি নিবনুৱা আপোনাৰতো বেলেগ কাম নাই 3 UGCয়ে 2010ৰ গাইডলাইনখন আঁতৰাই 2018ত এখন নতুন গাইডলাইন আনিলে স্পষ্টকৈ 2010খনৰ ঠাইত 2018খন ৰিপ্লেচ কৰা বুলি লিখিলে আৰু আমাৰ মান্যবৰসকলে আৰামত 12 বছৰলৈ উভতি গৈ 2010ৰ গাইডলাইনখনৰ আধাৰত এখন বনালে শিক্ষা বিভাগটো পৈতৃক সম্পত্তি আপোনালোকৰ 4 হিমন্ত বিশ্ব শিক্ষামন্ত্ৰী হৈ থকা কেইটা বছৰ হ'ল চাওক আৰু এই সময়খিনিত গাইডলাইন সলালে কেইখন চাওক ইমান অস্থিৰ অনিশ্চিত পজিটিভ চৰিত্ৰৰ গাইডলাইন যে বাৰে বাৰে দি আছে ইখনৰ লগত সিখনৰ আগৰ পৰা গুৰিলৈ অলপো সম্পৰ্কও নাই এই কাণ্ডটো কি মহাজন আৰু আধিয়াৰৰ কাহিনী 5 পেপাৰ লাগে 8খন মুঠ নম্বৰ 5 2খন স্কপাছ জাৰ্নেলত লাগে তাত এখনত 1 নম্বৰকৈ বাপৰে কাৰবাৰ বিৰাট জাকজমক স্কপাছ বোলা বস্তুটো মেলি চাওক থৰকাচুটি হেৰুৱাই দৌৰিব লগা অৱস্থা আমি সাহিত্যৰ ছাত্ৰবোৰে ক'ৰ স্কপাছ জাৰ্নেলত দিওঁ এতিয়া তালিকাত আছে চেজ পাব্লিকেশ্যনৰ জাৰ্নেল কাৰ আছে চেজ জাৰ্নেলত লেখা গোটেইখন ফাঁকি ফুকাৰে খেল এতিয়া স্কপাছৰ বাবদ সাহিত্যৰ ছাত্ৰই ইঞ্জিনিয়াৰিঙৰ জাৰ্নেলত উলিয়াই আছে পইচা দিব লাগে এটাৰ বাবদ 15ৰ পৰা 25 হাজাৰ উপায় নাই জাৰ্নেল নাই ৰূপকথা বুলি এখন আছিল এতিয়া UGCৰ একাউণ্টত গৈ চাওক সেইখনো নাই মুঠতে কলেজ শিক্ষকৰ ইণ্টাৰভিউ এটা ফাঁকি আৰু আভুৱাৰ প্ৰদৰ্শন সকলোৱে জানে কথাটো মাত্ৰ বালিত মুখ গুজি গাটো উলিয়াই থৈছে সকলোৱে 6 মানুহবোৰে কান্দি থাকে কান্দিয়ে থাকক ক'ব লগা একো নাই যুঁজিবলৈ নাই মোৰ PhD হোৱা নাই এতিয়াও 2018ৰ গাইডলাইন আহিলে মোৰ একো লাভ নহয় বৰঞ্চ এইখনে এই মুহূৰ্তত ব্যক্তিগতভাৱে মোৰ বাবে সুবিধাজনক মই এপ্লাইও কৰা নাই আগতে মোৰ পইচাও আগতে খৰচ হোৱা নাই সেইবাবে কিন্তু মোৰ এই ময়মতালিবোৰ সহ্য নহয় ফাঁকি ফুকাবোৰো PhD কৰে কিয় কাপোৰ চিলাই কৰি খাবলৈ তাৰ কি প্ৰয়োজন এই তৃতীয় বিশ্বত জ্ঞান চৰ্চাৰ এনে সূতাহৰ সময় অহা নাই এথোন একাডেমিক্সত থাকিবলৈকেতো ব্যৱস্থাটো কৰি থোৱা হৈছে তাৰপিছতো এই দেশ অন্যায় আৰু গুণ্ডামী তেওঁলোকৰ প্ৰতি মিছাতে ব্যক্তিগত কন্দাকন্দিবোৰেৰে একো নহয় ইমানবোৰ পইচা খৰচ কৰি চাকৰি লোৱা যোগ্যতা বোলা বস্তুটোৰ এয়াই আধাৰ নে গোটেই ব্যৱস্থাটোত দেখোন পইচাৰ সক্ষমতা এটা ডাঙৰ ফেক্টৰ কৰি দিছে পইচা নথকা ল'ৰা ছোৱালীখিনিয়ে কি কৰিব ধাৰ ল'ব পেপাৰ উলিয়াবলৈ আবেদন কৰিবলৈ ইণ্টাৰভিউত বহিবলৈ অসহ্য লগাত মাত এটা মাতিলোঁ এইটো দেশ গুণ্ডাগিৰি যিসকলে যুঁজিছে মই তেওঁলোকৰ লগত আছোঁ সন্মতি দিছোঁ চাকৰি পালে পাম নাপালে নাই বুলি ময়ো নাভাবোঁ মই একাডেমিক্সত থাকিম বুলিয়ে জীৱনৰ সময় আৰু শ্ৰম দিছোঁ গতিকে মই সতি অহাত নাই কিন্তু এই মুহূৰ্তত মই যুঁজাৰুসকলৰ লগতে আছোঁ এই পইচাৰ লিলিমাই বন্ধ হ'ব লাগে আৰু 2018ৰ গাইডলাইন লাগে যিটো প্ৰকৃততে ন্যায়সংগত আন এগৰাকী শিক্ষাৰ্থী ভাস্বতী দাসে কি লিখিছে এই সম্পৰ্কত চাওঁ আহক যিমান সহজ ভাবিছিলোঁ কথাবোৰ সিমান সহজ নহয় চাকৰি পাবলৈও হাতত টকা থাকিব লাগিব একোখন কলেজত এপ্লাই কৰোঁতে 1500ৰ পৰা 2500 টকালৈ চালান কাটক কিছুমান কলেজে 4500 টকা পৰ্যন্ত লোৱাৰ উদাহৰণ আছে তাৰপিছত জেৰক্স পোষ্ট DTDC আৰু অন্যান্য মিলাই আকৌ 500মান যাব নিকটৱৰ্তী কলেজ হ'লে যেন তেন যদি দূৰৈত এপ্লাই কৰিলে পৰিবহণ থকা খোৱা মিলাই 5-6 হাজাৰ এটা এক্সট্ৰা অৰ্থাৎ ওচৰৰ হ'লে একোখন কলেজৰ এপ্লাই পৰা ইণ্টাৰভিউলৈ প্ৰায় 3000 টকা আৰু দূৰৈৰ হ'লে প্ৰায় 7ৰ পৰা 8 হাজাৰ টকা আপুনি যদি চাকৰিৰ খাতিৰত 10খন কলেজতো এপ্লাই কৰে তেন্তে 10খন কলেজৰ বাবদ খৰচ কৰিবলৈ আপোনাৰ হাতত কিমান টকা থাকিব লাগিল একদম মেধাৱীখিনিক বাদ দি মোৰ দৰে বহুতে 8ৰ পৰা 10টা ইণ্টাৰভিউ দিহে চাকৰি পায় তাৰপিছত হওক পোষ্টৰ খেলিমেলি UR-ত এপ্লাই কৰি দুদিন পিছত এডভাৰটাইজ দেখিব সেইটোৰ ৰিজাৰ্ভ কিন্তু পইচা ঘূৰাই নাপাব
আকৌ কিছুমানত কেনেকৈ জানো স্কিপ হ'ল বুলি আপোনাক ইণ্টাৰভিউ খবৰ নিদিব, তাৰপিছত আহিব NOC। ইতিমধ্যে চাকৰি কৰি থকাসকলে পচন্দৰ কলেজত আকৌ ইণ্টাৰভিউ দিব আহিব, অৰ্থাৎ আপুনি তাত নোপোৱাৰ সম্ভাৱনা 90%। এতিয়া আকৌ সেই প্ৰাৰ্থীগৰাকীয়ে এৰি দিয়া কলেজে ইণ্টাৰভিউ পাতিব, আকৌ আপুনি দৌৰক একেখন কলেজৰ বাবে দুবাৰ, কিন্তু আমি দৌৰিব বাধ্য নিজৰ বাবে, ঘৰখনৰ বাবে। পইচা নাথাকিলে ধাৰ কৰি হ'লেও আমি দৌৰিব লাগিব বছৰ। এতিয়া মোক কওক, কলেজত চাকৰি পাবলৈ মেধাৰ বাহিৰেও কিহৰ প্ৰয়োজন বেছি? হয়, এয়াই আজিৰ তাৰিখত লাখ লাখ মেধাৱী শিক্ষাৰ্থী তথা শিক্ষিত নিবনুৱাৰ প্ৰশ্ন।